আমাৰ বৰতাহঁতৰ ঘৰৰ ওচৰতে পাহাৰ আছে, এইফালে অলপ ফুৰিব ওলাইছোঁ, আপোনালোকক দেখুৱাই আছোঁ, চাই থাকিব। গছ হয় আপোনালোকক দেখুৱাই আছোঁ, ৰব উলিয়াইছে। এইটো পাঠ্য থাকে নেকি দেখো, ইয়াত ঘাপিয়াই দিয়া ইয়াৰ পৰা মালটো আহি আহি আহে ইয়াত কয়। চবতে পাঠ্য আছে ন? চবতে নাই পতা সেইফালে পাঠ্য আছে দেখোন। এজোপাত কিমান ওলায়? এই গোটেইবোৰ মিক্স কৰি কৰিহে সেনেকে ওলায়। মেচিন ওলাবচোন, ওলাই এসপ্তাহ মূৰে মূৰে কাটে চাগে, কাটে চাগে, সেইটো নেজানে এতিয়ালৈকে। এইবাৰ ফাৰ্ষ্ট কটা দেখিছোঁ আমাৰ ইয়াত, এখন যাওকচোন তাত ইয়াত ফটো মাৰি লৈ যা, খাবলৈ যা, এইবোৰ মাৰি দিম, জংঘল জংঘল লাগে। ৰব গছজোপা এনেকৈ কাটি গৈ পিনে আঠাটো উলিয়াই তাৰপৰা এনেকৈ বনাই গৈ পিনে ৰ'দত শুকুৱাইছে আৰু। তাৰ ইমান আঠা ন বস্তুটো, সেইখিনি কি হা সেই শুকুৱাই থৈছে। Can I look today? Okay. পাহি ঘোলা বেহাহে ৰঙা কলিজাৰ মৰমে নাচে ৰঙা এপাহি ঘোলা বেহাহে ৰঙা কলিজাৰ মৰমে নাচে।